ছেলে বেশি জল দিয়ে কইছে আদি আজি এলকে আঙুটি পিনা তো কই দিব খুজিছে নহয় মই বলু কথা নাই বতা নাই কিহ কানে ইমান হুঁকালে বলু আঙুটি পিনা তো কই বলে মুখ গালি পাইছে হেড বলে সব থাকবে তো কোনে জানা বলে ছোৱাটো হেনো সেই টাউনত চাকৰি কৰা হেনো সময় নাই সেইকাৰণে হেনো সেই প্ৰথম দিনাখনেই মাকৰ লগত আহি পেলাই নি আঙুঠি পিন্ধা কৰি বহি বোলে বেলেগ কোনো মানুহ চানুহ গোটোৱা নাই আৰু সেই ঘৰৰ মানুহকেইটা সাক্ষী কৰি যায় হেনো আঙুঠিটো পিন্ধাতে যাব অম ছোৱালীটি ওলালি সেই নহয় এই ৰঙা কাপোৰযোৰ পিন্ধিলি যে সেউজীয়াযোৰ কালি নিপিন্ধিলি সেউজীয়াযোৰহে বেছি ভাল লাগে তোক কি মা এই যে মোক বেয়া লাগিছে নি কিবা আহিব চাব আঙুঠি পিন্ধাবা তাৰপিছত আৰু বিয়াতহে আহিব অ হ'ব দে মা মই তেতিয়াহ'লে সেউজীয়া কাপোৰযোৰকে পিন্ধি লওঁ অ পিন্ধি লওঁ পিন্ধি লওঁ মই মিঠাই চিঠাইবোৰ ঠিক কৰা আকৌ চাহ দিব লাগিব নহয় আৰু সেই হ'লে হ'ব নোৱাৰি নহয় আকৌ মাকৰ লগতে কোনোবা যদি সেই বেলেগ মানুহ আহি যাব পাৰে নহয় আকৌ অ হ'ব যা মা ঠিক ঠাক কৰি লওঁ মই সেই ইযোৰ কাপোৰ পিন্ধি লওঁ ৰেডি হৈ যাওঁ আৰু যাওঁ গড্ৰেছৰ পৰা সেই সেউজীয়া কাপোৰযোৰ উলিয়াই পেলাই পিন্ধি লওঁ সেইযোৰহে ভাল লাগিব যেন পাইছোঁ মোক দেখিবলৈ একো নেখায় মদ ভাং চিগাৰেট গুটকা এইবোৰৰ পৰা একদম দূৰতে থাকে মই সৰু পৰা একদম ডাঙৰ দীঘল কৰিছো হাতখনৰ মাজত যেনেকে শিকাইছো তেনেকে শিকিছে মোলাতে পাই হেৰি দেউতাকৰ আশা আছিলে বোলে হেৰি গাঁৱৰ ছোৱালী এজনী বিয়া পাতিব লাগে আমাৰ এখেতাকৰ দূৰত থাকে নহয় দূৰত চাকৰি কৰে সেইকাৰণে মানে হেৰি আহিব পৰা নাই আজি হ'লে মানে আশাটো মানে হেৰি পূৰণ কৰিবলৈ কৈ আছে তহঁতি বোলে গাঁৱৰ ছোৱালীহে আনিবি বোলে সেইটো কাৰণে আমি গাঁৱৰ ছোৱালী বিচাৰি বিচাৰি আপোনালোকৰ ঘৰ পালোহি সেইটোৱে আচলতে গাঁৱৰ ছোৱালী এজনী লাগে টাউনৰ একেবাৰে ষ্টাইলিছ বোৱাৰী নালাগে আমাক হেৰি নহয় ইজনে সিজনক হেৰি মিঠাই খুৱাই দিয়া আকৌ তাকেহে আজি খালে একো নহয় দিয়া মই কিন্তু মিঠাই খোৱাত চোকা জেলপি মই এক কেজি অকলে খাই পেলাওঁ তোমালোক দুইজনে এতিয়া সেই অকণমান আগফালে ওলাই যা কথা বতৰা পাতা মই সেই বিয়নীৰ লগত কথা দুখনমান পাতো মানে অ হ'ব মা ঠিক আছে অ বিয়নী শুনকচোন কথা এটা সুধিবলৈ আছিলে মানে আপোনালোকৰ ছোৱালীজনী আগতে বিয়া হোৱা নি বাৰু অ হেৰি বিয়া মানে কি আৰু দুদিনৰ কাৰণে গৈছিলে তাৰপৰা ঘূৰি আহিলে আৰু তাৰপিছত যোৱা নাই আৰু বিয়া বুলি ক'ব নোৱাৰি তেনেকৈ আপোনাক সেই আমাৰ ভাইটিয়ে ক'লে নেকি আমাৰ পাপৰি মোমায়েকে এই আমাৰ ল'ৰাটো আনিছিলে নহয় জানি একদম আনি পেলাই নি আৰু উলিয়ালিহি আহোকে ছোৱালী এজনী তাৰপিছত বোলে হায়াৰ ছেকেণ্ডেৰী পঢ়ি থকা ছোৱালী বোলে তাৰপিছত আৰু মই বোলো আনিলি যদি আনিলি আৰু হ'ব আৰু বোৱাৰী হিচাপে বোলো আৰু মই আঁকোৱালি লৈছিলোঁ তাৰপিছত আৰু ছোৱালীজনী এসপ্তাহমান থকাৰ পিছতে বোলে সেই তহঁতৰ বোলে ঘৰত বোলে থাকিব নোৱাৰোঁ মই বোলে তহঁতি চব বোলে সেই মোক বোলে এনেকৈ ঘৰত বোলে বান্ধি ৰাখিব নোৱাৰা বোলে মই বোলে যামগৈ আবা মই বোলো হয় নেকি বোলো তেতিয়াহ'লে তই যদি বোলো নাথাকা চাগে আৰু বোলো সেইখন বতাহ সেই অকণ উইচবিল লাগে সেইজনী একদম কলেজত পঢ়া ছোৱালী কেনেকুৱা হ'ব আহা তাৰপিছত সেই দুদিনমান থাকি এনেকৈ সেই আমাৰ ইয়াৰ লগতো কাজিয়া লাগিব সেই খুব মতা তাৰপিছত কাজিয়া লাগোঁতে লাগোঁতে আৰু তাৰপিছত এসপ্তাহমান থাকিলে আৰু তাৰপিছত গ'লগৈ নহয় নহাই হৈ থাকিলে নহাই হৈ থাকিলে আৰু তাৰপিছত আৰু নিজনী এনে কলংক দাগটো লাগিলে ইয়াৰ তাৰপিছতে ছোৱালী পিছাওঁতে পিছাওঁতে নাই নাপাওঁহে নাপাওঁ এজনী অনা বুলি ক'লে নিদিয়ে লাষ্টত গৈ পেলাই আনি সেই আপোনালোকৰ ছোৱালীজনী পাইছোঁগৈ আকৌ অঁ হয়নে মই আকৌ সেই আপোনালোকৰ ল'ৰাটো প্ৰথম আনিছে বুলি ভাবিছোঁ আকৌ ভাবিছো বোলো সেই আমাৰ সেই ভাইটিহঁতে বোলো কথাটো ক'লে নাই কোৱা বোলো সেই বুলি ভাবি ভাবি গুণি থাকোঁতে বোলো ভালেই হ'ল আপুনি কথাষাৰ কৈ দিলে তাকেহে মোৰ কথাটো চিন্তা কৰি কৰি বহুত দিনৰ পৰা ছোৱালী বিচাৰোঁতে বিচাৰোঁতে লাষ্টত গৈ পেলাই আপোনালোকৰ সেই ভাইটি মোৰ লগত ভাল আকৌ
এটা দেখা যাওয়া বৰ ভাল পাইছো সেইকাৰণে ওচৰ মানুহ চানুহ অনাও নাই বিয়াত নাখানে চবকে মাতি মা আজি বোলো আঙঠিটোকে পিন্ধাই থোৱা হওঁগে আৰু সেনেকৈ বুলি গুচি আহিলোঁ আমাৰ এখেত আহিব নোৱাৰে দূৰত চাকৰি কৰে বিয়াতে লগ পাব মোৰো আজি শান্তি লাগিছে পাই ছোৱালীজনী সেই আঙঠিটো পিন্ধা হৈ গ'ল আমাৰ ছোৱালীজনীকো সেয়া হেৰি ল'ৰাটালৈ দেখুৱাই মেলি ধুনীয়াকৈ ৰঘু বোলা ল'ৰাটালৈ বিয়া পাতি দিছিলোঁ নহয় যৌতুক একদম এগালি দিছিলোঁ দুখন তাক ভৰাই পেলাই তাৰপিছলৈকে সেই ঘৰলৈ আহিলে আমাৰ ঘৰলৈ ছোৱালীজনীয়ে বোলে মন কৰিলে আমাৰ ঘৰতে দুদিনমান থাকোঁ তাৰপিছত আৰু যোৱাই আছিলে সি আৰু তাৰপিছতলৈকে তাক কাম বন কৰিবলৈ দিলোঁ লোকে কাম বন কৰিবলৈ পাই থাকে জহনি মৰালৈকে একদম পলাই দিলে নহয় ৰাতি এতিয়া নাথি পলাই দিলে তাৰপিছত সেইটো বিচাৰি পেলাই যাবলৈও নাই বোলে শিকাবলৈও নাই এতিয়া বোলে এমাহ হৈ গ'ল বোলে আজিলৈকে খবৰ খাতি নাই সেইকাৰণে মই এইটো ধান্দা মাৰি দিলোঁ এতিয়া বিয়াখন পাতি দিম আৰু সোনকালে আৰু এই যাৰ কপালত জোন আৰু সেইটোহে হ'ব গম পাইছে আমাৰ হেঁতত তাই কপালত লিখা আছে যেন পাইছোঁ মই এই এতিয়া বিয়াখন পাতি দিলে শান্তি আৰু আগফালে ওলাই যাওঁ ব'লক অকণমান আমাৰ সেই পাতিটো ভালে অঁ ব'লক ব'লক মই গাঁৱৰ পৰিৱেশ বেলেগ ভাল পাওঁ লৈকে নিজে টাউনীয়া হ'ব পাওঁ মই গাঁৱলীয়া মানুহে আগতে মই গাঁৱৰ পৰাহে আনিছে মোক এখেতে সেইটো কাৰণে গাঁৱলীয়া ছোৱালী বিচাৰি থাকে আকৌ হয়নে আহক বৰ ডাঙৰ গছ হয় এজোপা কি গছনো ভাল লাগিছে পাই আপোনালোকৰ গাঁওখন কিন্তু কিছু ধুনীয়া দেই মনটো ভাল লাগি গৈছে পাই এতিয়া মিটিং হ'লো যেতিয়া আহি থাকিবা একদম ফ্ৰাই থাকিম আৰু আপোনাক লৈ যাম দ্বিতীয়বাৰ যেতিয়া আহিম এখেতকো লৈ আহিম তেখেতে যে আৰু ভাল পায় গাঁৱৰ পৰিৱেশ আগতে ককাকৰ ঘৰ গাঁৱত আছিলে একদম খুব যায় বোলে সৰুতে এতিয়া এই কি বুলি কয় টাউনত থকাৰ পৰা যাবই নহ'ল নহয় এতিয়া আপোনালোকৰ ঘৰলৈ আহিম অঁ হয়নে আৰু কি কি আছে আজি চাগে বেছি চাবলৈ সময় নাপাম যেতিয়া দ্বিতীয়বাৰ আহিম এখেতৰ লগত পূৰা ফুৰিম আপোনালোকৰ গাঁওখন গোটেই ফুৰাই দিম চিন্তাই নকৰিব উশাহটো ল'বলৈ ইমান ভাল লাগিছে একদম ফ্ৰেছ ফ্ৰেছ বন্ধুসকল এয়া আমাৰ নতুন মিতি বিয়নি নমস্কাৰ দেই বন্ধুসকল আমাৰ পাপৰিৰ লগত এখেতৰ ল'ৰা আজি ৰিং চাৰিমন নে কি বুলি কয় আঙুঠি পিন্ধাটো হৈ গ'ল এই ইমান ভাল লাগিছে সেই বিয়নিক লগ পাই বিয়নিক আজি প্ৰথম লগ পাইছোঁ এনেকুৱা লাগিছে যেন সৰু পাই চিনি পাওঁ বহু দিনৰ পৰা এজন চিনি পাওঁ তেনেকুৱা লাগিছে আৰু একদম বৰ ভাল লাগিছে মোৰ পাই বন্ধুসকল মোৰ গাঁৱৰ পৰিৱেশ বেলেগ ভাল পাওঁ আজি মই ইয়ালৈ আহি ইমান ভাল লাগিছে পাই আজি খণ্ডটো ইমানলৈকে আছিলে যদিহে ভাল লাগিছে লাইক কমেণ্ট কৰি দিব বন্ধুসকল চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই আমাৰ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা ঘণ্টা বটনটো দবাই দিব তেতিয়াহে আকৌ সৰ্বপ্ৰথমে আমাৰ ভিডিঅ'বিলাক আপোনালোকে চাবলৈ পাব অহা খণ্ডবোৰ চাবলৈ নাপাহৰিব দেই বন্ধুসকল চাই থাকিব এনেদৰে মৰম দি থাকিব অহা খণ্ডত এটা নতুন কাহিনীৰ সৈতে লগ